ৱেলকাম গাইজ, এতিয়া বৰ্তমান চলি আছে আপোনাৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ ফৰ্ম ফিল আপ ফাৰ্ষ্ট থাৰ্ড ফিফ্থ, তাৰ বাবে আপোনালোকে মাৰিব লাগিব জিঅ' পৰ্টেল, এই অপশ্যনটোত ক্লিক কৰিব লাগিব। তাৰপিছত এনেদৰে এটা পেজ খোল খাব, তাত এক্সাম ফৰ্ম ষ্টুডেণ্ট লগ ইনটো কৰিব লাগিব। তাত আপোনাৰ ৰেজিষ্ট্ৰেশ্যন এপ্লিকেশ্যন বা ৰোল নম্বৰ যিকোনো এটা মাৰিব লাগিব। পাছৱৰ্ড হিচাপে আপুনি ডেট অফ বাৰ্থটো ইউজ কৰিব পাৰে। তাৰপিছত চেপটা বুলি এটা আছে, কেপচা বুলি কয় যি, এইটো প্লাছ কৰি যোগেল কৰি লিখি দিব লাগিব। আপোনাৰ এইটো আৰম্ভ হৈ যায় 3 তাৰিখৰ পৰা 31 অক্টোবৰৰ ভিতৰত কৰি ল'ব। এইখিনি আপোনাৰ ডিটেইলখিনি কিবা যদি শুদ্ধ কৰিবলগীয়া আছে এডিট কৰি ল'ব, যদি ঠিকেই আছে শেষতকে কৰিব। মাত্ৰ 5 মিনিট সময় দিব, অকণমান হোৱাটছআপ ফেচবুকৰ পৰা আঁতৰি উলিয়াও। এনেই দোকানত 100 টকা পৰি লাভ নাই, নিজে কৰি ল'ব। এনেদৰে ছাবজেক্টখিনি মিডিয়ামটো বাছি ল'ব, আছামিজ ইংলিছ যিকোনো আপোনালোকে যিটো মিডিয়ামত দিব এক্সামটো। তাৰপিছত এইখিনি যদি শিকি আছে শেষত, আৰু যদি বেক এৰিয়াৰ আছে সেই ক্লিক চিনটোত ৰাখিব, নহ'লে নাথাকিলে উঠাই দিব, শেষত ছাবমিট কৰি দিব যদি গোটেইখিনি ঠিকেই আছে। শেষত এইটো পে'মেণ্ট হৈ যাব, আপোনাৰ মাৰ্কশ্বিটত লয় 70 টকা আৰু ইফালে 830 টকা এক্সামিনেশ্যন ফিজ, টোটেল 800 টকা। এইটো অনলাইন পে'মেণ্ট হয়, আপোনাৰ কাৰ্ডখনে এটিএম কাৰ্ড আছে যে সেইখন কৰি ল'ব। তাৰ বাবে আপুনি এচেপ্ট মেক এ পে'মেণ্ট, শেষত পে'মেণ্টটো দিব। এইখিনি লিখি ল'ব, শ্বিপিং এড্ৰেছ, কাৰ্ডখনৰ ডিটেইলখিনি, এইখিনি আপোনালোকে নিজে পেজটো খুলিলে গমেই পাব কি কি কৰিব লাগিব। এতিয়া যিকোনো কাৰ্ড, মাষ্টাৰ কাৰ্ড আপোনাৰ যি আছে, এতিয়া এইটো মই কৰি দেখুৱাব নোৱাৰিম, কাৰণ মোৰ এটিএমত পইচা নাই। এইটো আপোনালোকে দেখুৱাৰ বাবে বনাইছিলোঁ ভিডিঅ'টো, গতিকে 31 অক্টোবৰৰ আগতে কৰি ল'ব। এনেদৰে কিবা ভুল ভ্ৰান্তি থাকিলে ক্ষমা মাৰ জনাব বিচাৰিছোঁ। ধন্যবাদ।